केसा कलर चिप्स बनाबले या मय दुटा केसा दाजी कल लैछु मय या दुटा कले व्यवहार करिछु आरो याक मय बाकली गुसाइने दरे हालदिर पानी दुबाय थैछु जाते कलतु कला परि ना जाय आरो ठीक एनिकवा कय पातल कय मय काटि लैछु चिप्सर निसिना आरो मय या दुटा कले व्यवहार करिछु जदि आपन लगे बेसी अंखात बनाबो बिचार तेन हले बेसी कय कल व्यवहार करि लबो पारिबो आरो या सक मय केराही रिफाइन तेल गरम होबोले इतिमध्ये राखि थय दिसिलु তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াত মই কাটি থোৱা কলখিনি এনেদৰে অকণমান সময় ভাজিম মই ইয়াক 5-6 মিনিটমান সময় মিডিয়াম ফ্লেমত ভাজিম ইয়া চাওক কিছু সময় এনেদৰে ভাজি থকাৰ লগে লগে মোৰ কলৰ চিপ্সখিনি ৰেডি হৈ গ'ল এতিয়া মই তেলৰ পৰা কলৰ চিপ্সখিনি উলিয়াই এখন প্লেটত থৈ দিছোঁ শব্দটো শুনকচোন কিমান ক্রিস্পি আছে আপোনালোকে তাতেই গম পাব মই তাত সিজনিংত ব্যৱহাৰ কৰিছোঁ লাল মিৰ্চ পাউডাৰ আৰু অকণমান নিমখ এনেদৰে সানি লৈছোঁ আৰু আমাৰ অতি সহজ পদ্ধতিৰে বনোৱা কলৰ চিপ্স ৰেডি হৈ গ'ল যদি আজিৰ এই ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ পাহৰি নাযাব অন্য এটি ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ ইমানখিনিয়েই ধন্যবাদ।